গোলাঘাট জিলাৰ নাওজানত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা সদৌখম সংখ্যালঘু ছাত্ৰ ইউনিয়ন তথা আমচুৰ গোলাঘাট জিলা সমিতিৰ সপ্তম দ্বিবাৰ্ষিক অধিৱেশনৰ আজি সফল সামৰণি পৰে। নাওজান অঞ্চলৰ ২ নং কৰিগাঁও মধ্য ইংৰাজী বিদ্যালয় খেলপথাৰত অনুষ্ঠিত হোৱা অধিৱেশনৰ আজি মুকলি সভা অনুষ্ঠিত হয়। মুকলি বিহুৰে উদ্বোধন কৰে মুকলি সভাত সদৌখম সংখ্যালঘু ছাত্ৰ ইউনিয়ন তথা আমচুৰ কেন্দ্ৰীয় সভাপতি ৰেজাউল কৰিম সৰকাৰ, আমচুৰ কেন্দ্ৰীয় বিষয়ববীয়া, বিভিন্ন জিলাৰ পৰা অহা বিষয়ববীয়া আৰু ধনখৰি মহকুমাৰ ভালেকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। অধিৱেশনস্থলীত উপস্থিত হৈ সংখ্যালঘু ৰাইজক বিভিন্ন দিশত চৰকাৰে প্ৰতাৰণা কৰি অহাৰ কথা সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰে আমচুৰ কেন্দ্ৰীয় সভাপতি ৰেজাউল কৰিম সৰকাৰে। দুদিনীয়াকৈ অনুষ্ঠিত হোৱা অধিৱেশনখনিত ধনখৰি মহকুমাৰ বিভিন্ন প্ৰান্তৰ ব্যক্তিসকলৰ লগতে আমচুৰ বিষয়ববীয়াসকল উপস্থিত থাকে। আজি বিশেষকৈ আমাৰ নাওজানত গোলাঘাট জিলা সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ বাৰ্ষিক অধিৱেশন আছে আৰু অধিৱেশনত নতুন সমিতি গঠন কৰা হৈছে। প্ৰথমতে মই নতুন জিলা সমিতিখনক কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰা আন্তৰিকভাৱে শুভেচ্ছা জনাইছোঁ। আৰু এই অধিৱেশনৰ জৰিয়তে বিশেষকৈ আমাৰ গোলাঘাট জিলাৰ সংখ্যালঘু ৰাইজৰ যিখিনি আৰ্থসামাজিক ৰাজনৈতিক শৈক্ষিক সমস্যা আছে, এই সমস্যাৰ আজি ইয়াত দাঙি ধৰা হৈ আছে। আৰু এই সমস্যাৰ আজিলৈ আমি প্ৰশাসনৰ লগতে হওক, চৰকাৰৰ লগতে হওক, আলাপ আলোচনাৰ জৰিয়তে কেনেকৈ আমি ৰাইজৰ সমস্যাখিনি সমাধান কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিম। আৰু বিশেষকৈ যিহেতু আজি গোলাঘাটৰ সংখ্যালঘু ৰাইজৰ এই বিশেষকৈ আমাৰ সৰুপথাৰ অঞ্চলবিলাকত ৰাস্তা ঘাট, শৈক্ষিক দিশত স্কুলবিলাকত শিক্ষক নাই, আন্তঃগাঁথনি উন্নয়ন নাই বা সংখ্যালঘুসকলৰ যিখিনি উন্নয়নৰ পুঁজি তেওঁলোকে এই অঞ্চলবিলাকত দিব লাগিছিল, বিশেষকৈ গোলাঘাট জিলাৰ সংখ্যালঘু অঞ্চলবিলাকত দিব লাগিছিল, সেই ধৰণে পুঁজি আমি চৰকাৰে দিয়া দেখা পোৱা নাই। গতিকে চৰকাৰক আমি এই কথা বতৰাবিলাক আমি আজি অধিৱেশনত আলোচনা কৰি প্ৰস্তাৱ কৰি প্ৰস্তাৱবিলাক প্ৰেৰণ কৰিম। চৰকাৰে যদি বিশেষকৈ উজনি অসমৰ বিশেষকৈ গোলাঘাট জিলাৰ সংখ্যালঘু ৰাইজৰ সমস্যাখিনি, বিশেষকৈ শৈক্ষিক সমস্যা আৰু অৰ্থনৈতিক সমস্যাখিনি দূৰ কৰাৰ যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে, পৰৱৰ্তী পৰ্যায়ত এই নতুন সমিতিখনে চৰকাৰৰ বিৰুদ্ধে এক প্ৰবল আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰি চৰকাৰৰ নিজৰ অধিকাৰখিনি তেওঁলোকে কেনেকৈ আনিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব। আমচুৱে শিক্ষাৰ ক্ষেত্ৰত, বিশেষকৈ সমাজ সংস্কাৰৰ ক্ষেত্ৰত আৰু শিক্ষাৰ ক্ষেত্ৰত অবিৰতভাৱে সংগ্ৰাম অব্যাহত ৰাখিছে। আমচু জন্মৰ পৰাই শিক্ষা আৰু সমাজ সংস্কাৰৰ নামত কাম কৰি আহিছে। গতিকে আমচুৱে শিক্ষাৰ ক্ষেত্ৰত আমি ঘৰে ঘৰে শিক্ষা তেতিয়াই ৰক্ষা শ্লোগানেৰে ৰাইজৰ মাজত আমি কেনেকৈ শিক্ষা প্ৰচাৰ কৰিব পাৰোঁ। আমি এৱাৰনেছ কেম্প পাতি আছোঁ, আমি কোচিং চেণ্টাৰ খুলি আছোঁ, আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক যাতে উন্নত শিক্ষা পাব পাৰে তাৰ কাৰণে বিভিন্ন ধৰণৰ পদক্ষেপবিলাক গ্ৰহণ কৰি আছোঁ। আচলতে চৰকাৰে সংখ্যালঘুসকলক শৈক্ষিকভাৱে আগবঢ়াই লৈ যোৱাটো নিবিচাৰে, যাৰ কাৰণে শৈক্ষিকভাৱে চৰকাৰখনে সংখ্যালঘু অধ্যুষিত অঞ্চলবিলাকত আজি কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে। আজি চৰকাৰে সংখ্যালঘু অধ্যুষিত অঞ্চলত কিমানটা কলেজ দিছে, কিমানটা মহিলা কলেজ দিছে, কিমানটা কাৰিকৰী বিদ্যালয় দিছে, কাৰিকৰী মহাবিদ্যালয় দিছে, কিমানটা ল'ৰা ছোৱালীক সংখ্যালঘু অঞ্চলবিলাকৰ ল'ৰা ছোৱালীক তেওঁলোকে কোচিং চেণ্টাৰ কোচিং দিয়াৰ ব্যৱস্থা কৰিছে ISIBSৰ। গতিকে চৰকাৰে বিচাৰে যে সংখ্যালঘুসকল এনেকুৱা দুৰ্বল হৈ থাকক আৰু দুৰ্গম অঞ্চলত তেওঁলোকে থাকক, তেওঁলোকে যাতে অৰ্থনৈতিকভাৱে সামাজিকভাৱে শৈক্ষিকভাৱে আগবাঢ়িব নোৱাৰে চৰকাৰে এইটো পূৰ্বপ্ৰগত প্লেনিং আগৰ চৰকাৰবিলাকেও কৰিছে, বৰ্তমান চৰকাৰেও কৰি আছে। গতিকে আমি শিক্ষাৰ ক্ষেত্ৰত চৰকাৰৰ আজি স্কুলবিলাকত আজি শিক্ষক নাই। আজি সংখ্যালঘু অধ্যুষিত অঞ্চলৰ প্ৰতিটো অঞ্চলত যাওক, আজি চাব 400 ছাত্ৰৰ বিনিময়ত 1-2জন শিক্ষক আছে। এই ধৰণৰ বৈষম্যমূলক নীতি কৰা হৈছে। আন্তঃগাঁথনি উন্নয়ন নাই। আজি সংখ্যালঘুৰ ছাত্ৰবৃত্তিৰ ধন, আজি গোলাঘাটৰ নিচিনা জিলাত যেতিয়া ছাত্ৰবৃত্তিৰ ধন আত্মসাত কৰা হৈছে সংখ্যালঘুসকলৰ, তেনেহ'লে চৰকাৰে কেনেকুৱা ধৰণে কাম কৰি আছে। গতিকে সমগ্ৰ আমি চাৰিওফালৰ পৰা দেখিছোঁ চৰকাৰখনে আচলতে সংখ্যালঘুসকলক আগবঢ়াই যোৱাটো নিবিচাৰে বা আগবাঢ়ি যোৱাটো নিবিচাৰে। গতিকে আমি শিক্ষাৰ ক্ষেত্ৰত কাম কৰি আছোঁ, সমাজ সংস্কাৰৰ ক্ষেত্ৰত কাম কৰি আছোঁ আৰু আহিবলগীয়া দিনবিলাকত আমি চৰকাৰে নকৰিলেও আমি নিজাববীয়াকৈ হ'লেও যাতে আমাৰ সমাজৰ আমাৰ ধৰ্মীয় সংখ্যালঘু, বিশেষকৈ ধৰ্মীয় সংখ্যালঘুসকলে যাতে শৈক্ষিকভাৱে আগবাঢ়ি যাব পাৰে তাৰ কাৰণে আমি যিমান দূৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে আমচুৰ ফালৰ পৰা পদক্ষেপ গ্ৰহণ কৰা হ'ব। চাওক, সম্পূৰ্ণ টাৰ্গেট কৰি লোৱা হৈছে সংখ্যালঘুসকলক, সম্পূৰ্ণ টাৰ্গেট কৰি লোৱা হৈছে সংখ্যালঘুসকলক। কেতিয়াবা ডি ভোটাৰৰ নামত অন্যায় কৰা হৈছে, কেতিয়াবা NRCৰ নামত অন্যায় কৰা হৈছে, কেতিয়াবা শিক্ষাৰ নামত তেওঁলোকক পিছপৰাই ৰখা হৈছে, কেতিয়াবা উন্নয়নৰ নামত পিছপৰাই ৰখা হৈছে। আজি সংখ্যালঘুসকলক ভাগ কৰিছে তেওঁলোকে, খিলঞ্জীয়া ভাগ কৰিছে। আজি উজনি অসম, বিশেষকৈ উজনি অসমৰ সংখ্যালঘুসকলৰ বাবে কি দিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্ট কৰি কওকচোন। কেৱল আলোচনাৰ জৰিয়তে তেওঁলোকে SOP গ্ৰহণ কৰিলে নহ'ব নহয়। উজনি অসমৰ সংখ্যালঘুসকলৰ আৰ্থ সামাজিক ৰাজনৈতিক শৈক্ষিক সমস্যা সমাধানৰ কাৰণে চৰকাৰৰ কি পদক্ষেপ এতিয়া এই মুহূৰ্তলৈকে লৈছে, চৰকাৰে এইটো ৰাজহুৱা কৰিব পাৰিব নেকি? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি কৈছোঁ যে আজি তেওঁ যদি উজনি অসমৰ সংখ্যালঘুসকল, নামনি অসমৰ বাদেই দিলোঁ, তেওঁলোকে নামনি অসমৰ সংখ্যালঘুসকলক তেওঁলোকে নকৰে, তেওঁলোকে দেখিব নোৱাৰে, সেইটো এটা বেলেগ লাইনত আমি মানি ল'লোঁ। কিন্তু উজনি অসমৰ সংখ্যালঘুসকলৰ কাৰণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি কৰিছে তাৰ তেওঁ সচেতনতা প্ৰকাশ কৰিব পাৰিব নেকি? আজি বাৰে বাৰে কৈছিলোঁ যে উজনি অসমত সংখ্যালঘু অধ্যুষিত অঞ্চলবিলাকত বিদ্যালয় স্থাপন কৰিব লাগে, মহাবিদ্যালয় স্থাপন কৰিব লাগে, আজি উজনি অসমত কাৰিকৰী বিদ্যালয় স্থাপন কৰিব লাগে, আজি উজনি অসমৰ সংখ্যালঘুসকলৰ বাবে এজন বিধায়ক নিৰ্বাচিত কৰিব লাগে যাতে ৰাজনৈতিকভাৱে তেওঁলোকে অধিকাৰ তথা বিধানৰ ওপৰত আনিব পাৰে। আজি উজনি অসমৰ সংখ্যালঘুসকলৰ বাবে ৰাজ্যসভাৰ এটা সংঘত নিৰ্বাচন কৰিব লাগে, এই দিব লাগে, এইটো দিছে জানো? আজি উজনি অসমৰ বাবে আজি সংঘৰ আমি আজান ভগীৰ নামত ইউনিভাৰ্চিটি বিচাৰিছোঁ, আজি বাঘ হাজৰিকাৰ নামত আমি এজন সৈনিক স্কুল বিচাৰিছোঁ, দিছে জানো? গতিকে উজনি অসমৰ নামনি কক উজনি কক তেওঁ যিটো 65-35 কয়, 35 সংখ্যালঘু ৰাইজক তেওঁ কোনো ধৰণৰ উন্নয়ন নকৰে, এইটো খাটাং। কেৱল মাত্ৰ সংখ্যালঘুসকলে যাতে ঐক্যবদ্ধভাৱে সংখ্যালঘুসকলৰ অধিকাৰ যাতে কাঢ়ি আনিবৰ কাৰণে যে হিমন্ত বিশ্ব শৰ্মাৰ দাবী উত্থাপন কৰিব নোৱাৰে, যাৰ কাৰণে সংখ্যালঘুসকলৰ মাজত তেওঁ বিভাজন সৃষ্টি কৰি আছে। গতিকে এই বিভাজনে আচলতে কোনো ধৰণৰ কাম নিদিব। শদিয়াৰ পৰা ধুবুৰীলৈকে অসমৰ সংখ্যালঘু সমাজৰ যিখিনি সাংবিধানিক অধিকাৰ সেইখিনি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দিব লাগিব, কাৰণ হিমন্ত বিশ্ব শৰ্মা এইখিনি কাঢ়ি ল'ব নোৱাৰে। গতিকে সেইখিনি অধিকাৰ নিদিলে আমি গণতান্ত্ৰিকভাৱে আমি ৰাজনৈতিক শৈক্ষিক সমস্যাখিনি সমাধানৰ বা আন সমস্যাখিনি সমাধানৰ কাৰণে আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰি আমি যুঁজ কৰি আমাৰ অধিকাৰখিনি আমি ল'ব ব্যৱস্থা কৰিম। সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচু গোলাঘাট জিলা সমিতিৰ সপ্তম দ্বিবাৰ্ষিক অধিৱেশন 20 আৰু 21 তাৰিখে অনুষ্ঠিত হৈছে। যোৱাকালি আমাৰ প্ৰতিনিধি সভা হৈ গ'ল আৰু প্ৰতিনিধি সভাত আমাৰ 51জনীয়া আপোনাৰ গোলাঘাট জিলা সমিতিখন গঠন কৰা হৈছে আৰু আমি আশা ৰাখিছোঁ এই সমিতিয়ে আমাৰ গোলাঘাট জিলাৰ সংখ্যালঘু ৰাইজৰ আৰ্থিক শৈক্ষিক বিভিন্ন ধৰণৰ যিবিলাক সমস্যা আছে সমস্যাৰ ক্ষেত্ৰত তেওঁলোকে এক ভাল ভূমিকা গ্ৰহণ কৰিব। ৰাইজে যি দায়িত্ব দিলে গোলাঘাট জিলা আমচুখন পুনৰবাৰ গঠন কৰিবৰ বাবে আমি নাওজনত গোলাঘাট জিলা আমচুৰ সপ্তম দ্বিবাৰ্ষিক অধিৱেশনখন অনুষ্ঠিত কৰিলোঁ আৰু যোৱাকালি আমাৰ প্ৰতিনিধি সভা আছিল। প্ৰায় 200ৰো অধিক সদস্যৰ উপস্থিতিত আমি উৰেনিশা প্ৰতিনিধি সভা অনুষ্ঠিত কৰাৰ পিছত ৰাইজে আমাক নতুন কমিটিখন গঠন কৰি দিছে। মই ইৰফান আহমেদ মোক সভাপতি নিৰ্বাচিত কৰি আমাৰ শ্বাহতাজ আহমেদ তেখেতক কাৰ্যকৰী সভাপতি, বাহাৰুল ইছলাম তেখেতক সাধাৰণ সম্পাদক, আৰিফ আহমেদ সৈয়দ আব্দুল মালিক ছাৰৰ জন্মস্থানৰ পৰা আৰিফ আহমেদক সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত কৰি আমাৰ 51জনীয়া গোলাঘাট জিলা আমচুৰ সমিতিখন গঠন কৰি দিছে। আৰু ৰাইজে যি আশীষ দি আমাক এই সমিতিখন গঠন কৰি দিছে আৰু ৰাইজৰ এই আশীষ আমি হিৰত লৈ আমি অসমবাসীৰ বাবে আমি মাত মাতি যাম। আমি অসমবাসীৰ প্ৰতিটো সমস্যা, আমাৰ সংখ্যালঘু ৰাইজৰ প্ৰতিটো সমস্যাৰ বাবে আমি বলিষ্ঠভাৱে মাত মাতি যাবলৈ আমি কঁকালত টঙালি বান্ধিছোঁ আৰু আমি আশাবাদী আমাৰ যি এই সংখ্যালঘুৰ সংগ্ৰাম, অসম তথা অসমবাসীৰ বাবে যি আমাৰ সংগ্ৰাম, সেই সংগ্ৰামত আমাক সকলো ৰাইজে সহযোগ কৰি আমাৰ এই জাতীয় সংগ্ৰামখনি আগবঢ়াই লৈ যাবলৈ সহযোগ কৰিব। মুকলি সভাত আমাৰ আমচুৰ কেন্দ্ৰীয় সভাপতি মাননীয় ৰেজাউল কৰিম চৰকাৰ ডাঙৰীয়া ইতিমধ্যে আহি উপস্থিত হৈছে আৰু কেন্দ্ৰীয় সাধাৰণ সম্পাদক মিনাতুল ইছলাম ডাঙৰীয়া আৰু কেন্দ্ৰীয় কেইবাগৰাকী বিষয়ববীয়া ইমতিয়াজ আলী ডাঙৰীয়া, লগতে ঐক্য সেনা অসমৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ফৰিদ ইছলাম হাজৰিকা ডাঙৰীয়া আৰু কেইবাগৰাকী বিশিষ্ট ব্যক্তি তথা স্বনামধন্য সাহিত্যিক আৰু সৰুপথাৰ কলেজৰ মুৰব্বী অধ্যাপক ডক্টৰ প্ৰণৱ ঢেকিয়াল ফুকন ছাৰ আৰু বিভিন্ন দল সংগঠন মৰিয়া সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ৰেজাউলহক ডাঙৰীয়া ইতিমধ্যে উপস্থিত হৈছে আৰু এইসকলৰ বক্তব্যৰে আমাৰ মুকলি সভাখন অনুষ্ঠিত কৰাৰ পিছত আমি সন্ধিয়ালৈ অসমৰ জনপ্ৰিয় শিল্পী বাবুৰ এক সাংস্কৃতিক আমি প্ৰগ্ৰেম ৰাখিছোঁ। লগতে জাবেদ আখতাৰক আমি সাংস্কৃতিক অনুষ্ঠানলৈ আমি নিমন্ত্ৰণ জনাইছোঁ।